জলপ্রলয় হয় এক ভয়ঙ্কর জলপ্রলয়, সমগ্র অসমতে এতিয়া জলপ্রলয়ৰ আতংক। কি উজনি কি নামনি সর্বত্রে এতিয়া বানে লৈছে সংহারী রূপ। যোৱা কেইবাদিনৰ পৰা হৈ অহা নেৰা নেপেৰা বৰষুণৰ ফলত এনেদৰে নিতৌপ্লাৱিত হৈছে ৰাজ্যৰ বিভিন্ন নন অঞ্চলসমূহ। মুখলধাৰ বৰষুণৰ বাবে ব্ৰহ্মপুত্ৰকে ধৰি ৰাজ্যৰ বিভিন্ন নৈ উপনৈসমূহ অফন্দি উঠাৰ ফলত এনেদৰে প্লাৱিত হৈছে উজনি অসমৰ ধেমাজি, লখিমপুৰ, মাজুলী, জৰহাটকে আদি কৰি নামনি অসমৰ বৰপেটা, বঙাইগাঁও, ধুবুৰী, কোকৰাঝাৰ আদি জিলাৰ বহু বিস্তীৰ্ণ অঞ্চল। আৰু যাৰ বাবে এতিয়া ৰাজ্যৰ বন্যাত্যৰ মাজত দেখা পোৱা গৈছে এক হাহাকাৰ পৰিস্থিতি। আশ্ৰয়স্থলৰ পৰা আৰম্ভ কৰি এটোপাল বিশুদ্ধ খোৱা পানীও এতিয়া নাই এইসকল বন্যাত্যৰ কাষত। চাৰিওফালে কেৱল পানী আৰু পানী। কোনোবা যদি কলৰ ফুৰত, আন কোনোবা আকৌ এনেদৰে সহায়ৰ হাত আগবঢ়াইছে বন্যাত্যৰ কাষত। আমাৰ দাবী ৰাজ্য চৰকাৰে শীঘ্ৰে ব্যৱস্থা লওক এইসকল বন্যাত্যৰ বাবে। এই বানপানীত ভেটি মাটি হেৰুৱাই সৰ্বশান্ত হোৱা পৰিয়ালবোৰক চৰকাৰে দিয়ে উচিত ক্ষতিপূৰণ। আমিও তাকেই কামনা কৰিছোঁ। ব্যুৰ' ৰিপৰ্ট, পিপুলছ ফ্ৰেছ।